হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু ইনফো অসম ইউটিউব চেনেল। আৰু আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকৰ লগত আলোচনা কৰিম এটা NRC সম্পৰ্কীয় গুৰুত্বপূৰ্ণ বিষয়, যিটোত বহুতকেইজনে কুৱেশ্যন কৰিছিলে যে যিসকল লোক অসমৰ বাহিৰত আছে বিভিন্ন কাৰণত, সেইসকল NRC হিয়াৰিঙত থাকিব লাগিব নেকি। আৰু 2 নম্বৰ কুৱেশ্যনটো কৰিছিলে যে NRC সম্পূৰ্ণ খচৰাত নাম অহা সত্ত্বেও পুনৰ NRC হিয়াৰিং নটিচ কিয় আহি আছে। চ' মই এইটো এটা NRC হেল্পলাইন নম্বৰত কল কৰা কল ৰেকৰ্ডিং শুনাব বিচাৰিছোঁ। চ' আপোনালোকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ শেষলৈকে শুনি যাব। NRC সেৱালৈ আদৰণি অসমীয়াৰ বাবে জনাব। NRC মানে দুটা কথা জানিবলগীয়া আছিলে। মানে যে NRC যে মানে হিয়াৰিং হৈছে, এটা হিয়াৰিঙৰ ধৰক 10 জন মানুহ আছে, 10 জনৰ ভিতৰত তাৰে মানে 2 জন ঘৰত নাই বা আউট অফ কাউণ্ট্ৰিত আছে, তেতিয়া মানে এইসকল কি হ'ব ছাৰ, বা এইসকল যাব লাগিব নেকি? মানে ফেমিলি কোনোবা এজন মানে যদি নাথাকে, ফেমিলি কোনোবা এজন গ'লে মানে জনাই দিব লাগিব এইটো কথা ন? তো আৰু এটা কথা আছিল ছাৰ, মানে এইটো যিসকলৰ ড্ৰাফ্টত নাম আহি গৈছে অলৰেডি, সেই ঠিক আছে ছাৰ। আৰু ছাৰ আৰু এটা কথা, যিসকলৰ নাম অলৰেডি ড্ৰাফ্টত আহিছে সেইসকলৰ আকৌ হিয়াৰিং কিয় হৈ আছে? ঠিক আছে ছাৰ, হ'ব।